নমস্কাৰ, আজিৰ এই ভিডিঅ'টো জানা হওক বৃষ ৰাশিৰ ব্যক্তিসকলৰ বাবে মে' মাহটো কেনেকুৱা যাব। বৃষ ৰাশিৰ ব্যক্তিসকলৰ নামৰ প্ৰথমটো আখৰ হৈছে ব ৱ ব হ্ৰস্ব উ। এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে বৃষ ৰাশি। চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিৰ এই ভিডিঅ'টোত আমি জানিম এই গোটেইবিলাক টপিক। চ' আপোনালোকৰ যদি কিবা আসোঁৱাহ থাকে, কিবা জানিবলগীয়া থাকিলে কমেণ্টতো সুধিব পাৰে। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো চুই অল ছিলেক্ট কৰি দিব। প্ৰথমতে জানো হওক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত। ৰাশিতে দেখিবলৈ পাৰিছে বৃহস্পতিৰ স্থিতি আছে। আপোনালোকৰ কাৰণে বৰ এটা পজিটিভ প্লেনেট নহয়, তাৰমানে ফাংচনেল বেনিফিক নহয় আৰু ৰাশি অধিপতিৰ শত্ৰু গ্ৰহ হয় বৃহস্পতি গ্ৰহটোৰ। ইয়াতে স্থিতি যিহেতু আছে, আপোনালোকৰ জন্মচক্ৰত বৃহস্পতি যদি দুৰ্বল অৱস্থাত আছে তেতিয়াহ'লে এইখিনি সময়ছোৱাত স্বাস্থ্যজনিত প্ৰব্লেম কিন্তু কৰিব। কিছুমান ক্ষেত্ৰত সহায়ো আছে, বৃহস্পতিৰ দৃষ্টি আছে বুদ্ধিস্থানত, বৃহস্পতিৰ দৃষ্টি আছে ব্যৱহাৰ ঘৰত, বৃহস্পতিৰ দৃষ্টি আছে আপোনালোকৰ ভাগ্যৰ স্থানত। চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ভালে দেখা গৈছে। কিছুমান ক্ষেত্ৰত যেনেকুৱাকৈ ছাপ'জ সন্মানপ্ৰাপ্তি, আপোনালোকৰ ব্যৱসায়ত উন্নতি, এইবিলাক ক্ষেত্ৰত আপোনালোকে খুব ভাল ৰিজাল্ট কৰিব পাৰিব। উচ্চ শিক্ষা, ভাগ্যৰ পৰা ছাপোৰ্ট, এইবিলাক ক্ষেত্ৰত খুব ভাল দেখা গৈছে। তাৰপিছত আপোনালোকৰ উপাৰ্জন বা ধনৰ ক্ষেত্ৰত যদি চাওঁ, উপাৰ্জনৰ ঘৰত আপোনালোকে দেখিবলৈ পাৰিছে ৰাহু, মংগল আৰু বুধ গ্ৰহটো আছে। ৰাহুৰ স্থিতিয়ে উচ্চ অভিলাষ দিয়াব, তাৰমানে সদায় বেছি লাগে বা হায়াৰ এম্বিশ্যনক দৰ্শায়। ইয়াতে উপাৰ্জনৰ ঘৰত ৰাহুৰ স্থিতি থাকিলে মানুহে বহুত কষ্ট কৰিব পাৰে বা অলপতে সন্তুষ্ট নহয়। মংগলৰ স্থিতি থাকিলে কষ্ট বহুত কৰোৱায়। আপোনালোকৰ এইখিনি সময়ছোৱাত আপোনালোকৰ এই যিটো মংগল ৰাহুৰ অংগাৰক যোগ বনিছে, ইয়াৰে ফলস্বৰূপে আপোনালোকে এইখিনি সময়ছোৱাত বহুত কষ্ট, অলাগতিয়াল কষ্টও কিছুমান কৰাব। অলপ সাৱধান হ'ব, দেহৰ ওপৰত বা স্বাস্থ্যৰ প্ৰতি অনুৰোধ কৰি ৰাখিব। বুধৰ স্থিতি যিহেতু ইয়াতে আছে, বুধৰ স্থিতিটো এইটো এটা ইয়াতে ভালে স্থিতি বুলিয়ে ক'ব লাগিব। বুধ গ্ৰহটো ব্যৱহাৰ কাৰক হয়, বুধ গ্ৰহটো আপোনালোকৰ বাণীৰ কাৰক হয়, বুধ গ্ৰহটো ডিপ্ল'মেটিক নেচাৰৰ কাৰক হয়। এইখিনি সময়ছোৱাত ইনকামৰ ক্ষেত্ৰত মুঠতে ভাল দেখা গৈছে। ধনস্থানৰ অধিপতিও হয় আপোনালোকৰ বুধ গ্ৰহটো, যিহেতু ইয়াতে আছে, বক্ৰী হৈ আছে, তাৰপিছত মাৰ্গীও হ'ব। এইখিনি সময়ছোৱাত আপোনালোকে বহুতেই ভাল ফল পাব পাৰিব। বুধ গ্ৰহটোৰ স্থিতি যিহেতু ইচ্ছাপূৰ্তিৰ ঘৰত আছে, আপোনালোকৰ ঘৰুৱা ছাপৰ্টো পাব এইখিনি সময়ছোৱাত। চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত চালে শনি গ্ৰহটো ইয়াতে আপোনালোকৰ শনি গ্ৰহটো নিজৰ স্বৰাশিষ্ট হয়। ইয়াতে শশ পঞ্চ মহাপুৰুষ যোগ বহুদিন আগৰ পৰা বনাই আছে আৰু এতিয়াও বনাই থাকিব। কৰ্মস্থানত পদোন্নতি, সুযোগ সুবিধা পাব। প্ৰাইভেট ছেক্টৰত বিশেষকৈ আপোনালোকৰ এইখিনি সময়ছোৱাত গ্ৰ' কৰিব পাৰিব। আগতকৈ এটা বস্তু ভাল হৈছে যে বৃহস্পতি আগতে ইয়াতে আছিলে, বৃহস্পতি তাৰপিছত বৰ্তমান ইয়াতে আহিছে। সেইটো এটা খুব ভাল স্থিতি হৈছে। বৃহস্পতিৰ স্থিতি যিহেতু আপোনালোকৰ লগ্নত আছে, যিবিলাক প্ৰব্লেম শনিৰ কাৰণে হ'ব, আপোনালোকে নিজৰ বুদ্ধিৰে কৰ্মস্থানত নিজৰ কলিগছৰ সৈতেও মিলা প্ৰীতি চলাই ৰাখিব পাৰিব। ব্যৱসায়ৰ ঘৰৰ অধিপতি মংগল গ্ৰহটো ইচ্ছাপূৰ্তিৰ ঘৰত আছে, কিন্তু অংগাৰক যোগ হৈ আছে। একমাত্ৰ সেইটো প্ৰব্লেম হৈছে। অংগাৰক যোগ হ'লে আপোনালোকৰ অলপ অধৈৰ্য দেখা দিয়ে। এইখিনি সময়ছোৱাত নিজৰ উচ্চ অভিলাষৰ কাৰণে যিকোনো কাম কৰিবলৈ ৰেডি হৈ যোৱা যায়। এইটো কাৰণে আপোনালোকে অলপ বেছি সাৱধান হ'ব লাগিব, নহ'লে আকৌ কিবা অনৈতিক কাৰ্যত লিপ্ত হ'লে আপোনালোকৰ আকৌ প্ৰব্লেমৰো ক্ৰিয়েট হ'ব। ব্যৱসায়ৰ ক্ষেত্ৰত ভাল ইচ্ছাপূৰ্তিৰ ফালেৰে আপোনালোকৰ ভাল কষ্ট বহুত কৰিব পাৰিব। মংগলৰ ৰিলেটেড ব্যৱসায়বিলাকত বিশেষকৈ লাভ কৰিব পাৰিব। অস্ত্ৰ শস্ত্ৰ, ড্ৰাইভাৰ, কাঠমিস্ত্ৰী, ভূমি, যাত্ৰা, দাঁত ইটাৰ ফটা, বেকাৰী, জুই, শক্তি বিভাগ, মেকানিকেল ইঞ্জিনিয়াৰ, অস্ত্ৰোপচাৰ ডাক্তৰ, এইবিলাক ক্ষেত্ৰত ভাল ফল লাভ কৰিবলৈ পাৰিব। তাৰপিছত ভাগ্য, পিতা, ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত এইখিনি সময়ছোৱাত ভালে দেখা গৈছে। ভাগ্যস্থানৰ অধিপতি হৈছে আপোনালোকৰ কাৰণে শনি গ্ৰহটো, ইয়াৰ পৰা আপোনালোকৰ দ্বিতীয় ঘৰত আছে। শনি গ্ৰহটো কৰ্মস্থানৰ ক্ষেত্ৰত বিশেষকৈ সুযোগ সুবিধা আনাব, কিন্তু আপোনালোকৰ যিহেতু এটা পাপগ্ৰহৰ অধিপতি হয় আৰু বৃহস্পতিৰ দৃষ্টি যিহেতু আহিছে, সুযোগ সুবিধাবিলাক পাব, কিন্তু কষ্টৰ মাজেদিহে আপোনালোকে সেইটোক ছাকচেছ বা আপোনালোকে সফলতালৈ ৰূপান্তৰিত কৰিব পাৰিব। ধৰ্মিক কৰ্মিক ক্ষেত্ৰত ভাল দেখা গৈছে। বৃহস্পতিৰ দৃষ্টি যিহেতু আছে ভাল দেখা গৈছে। কেতুৰ দৃষ্টিও আছে ইয়াতে আপোনালোকৰ, বৃহস্পতিৰ দৃষ্টিও আছে আপোনালোকৰ ইয়াতে ধৰ্ম কৰ্মৰ স্থানত। দুটা আধ্যাত্মিকতাৰ কাৰক হয়। ধৰ্মিক কৰ্মিক ক্ষেত্ৰত ভাল দেখা গৈছে। প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত চালে প্ৰেমৰ স্থানত কেতুৰ স্থিতিয়ে বিৰক্তি ভাৱ আনিব, বহুদিনৰ পৰা তেনেকুৱা হৈ আছে। এইখিনি সময়ছোৱাত সৰু সৰু কথাতে নহ'ব দিয়া, নালাগে দিয়া, এনেকুৱা ধৰণৰ এটা নিগেটিভ ফিলিং আহে। এইখিনি সময়ছোৱাত আপোনালোকে অলপ ধৈৰ্য ধৰি কামবিলাক কৰিব লাগিব। তাৰমানে এইখিনি সময়ছোৱাত আপোনালোকে পাৰিলে গণেশ মন্দিৰত চাকি জ্বলাব, গণেশৰ পূজা কৰিব, কাৰণ বুদ্ধিস্থানত কেতু থাকিলে একমাত্ৰ উপায় হৈছে গণেশৰ আৰাধনা।
গণেশ বাবার আপনালোকে ওম গং গণপতে নমঃ এই হিটো মন্ত্রৰ জপ কৰিব পাৰে ডেইলি 7 বাৰ জপ কৰিব পাৰিলে ভাল হ'ব প্ৰেম বা বৈবাহিক জীৱনৰ ক্ষেত্ৰত এক্সেক্টলি প্ৰবলেম নাই কাৰণ আপোনালোকৰ বৃহস্পতিৰ দৃষ্টি প্ৰেমৰ স্থানতো আছে বিবাহৰ স্থানতো আছে ইয়াতে ৰাহুৰ দৃষ্টি থকাৰ কাৰণে কিছুমান কনফিউজনৰ ক্ৰিয়েট হ'ব কিন্তু প্ৰবলেমটো হৈছে ৰাহুৰ স্থিতিৰ কাৰণে মানে দৃষ্টিৰ কাৰণে আপোনালোকৰ কনফিউজন ক্ৰিয়েট কৰি থাকিব কনফিউজনৰ পৰা আপুনি নিজকে বচাই চলিব লাগিব শিক্ষা দীক্ষাৰ ক্ষেত্ৰত চালে সাধন শিক্ষাৰ ঘৰত আপোনালোকৰ শনি গ্ৰহটোৰ দৃষ্টি আছে পঢ়িব মন নাযাব পাৰে শনি গ্ৰহটোৰ সপ্তম দৃষ্টি আছে চ' পঢ়িবলৈ মন নাযাব পাৰে স্বাভাৱিক এইটো ইয়াতে আপোনালোকৰ শনি গ্ৰহটোৰ দৃষ্টি আৰু ৰবি ইয়াৰে অধিপতি হয় যিহেতু আপোনালোকৰ ইয়াতে আছে প্ৰথম 15টা দিন আপোনালোকৰ বেছি লছ যেন ফিল হৈ থাকিব কষ্ট কৰিও লাভ কৰিব পৰা নাই তেনেকুৱা দেখা গৈছে তাৰপিছত ৰবি আপোনালোকৰ 15 তাৰিখৰ পিছত আপোনালোকৰ ৰাশিত যেতিয়া আহিব তেতিয়া বেছি ভাল ফল লাভ কৰিবলৈ পাৰিব উচ্চ শিক্ষাৰ ক্ষেত্ৰত আপোনালোকৰ ইয়াতে ভাল দেখা গৈছে উচ্চ শিক্ষাৰ ক্ষেত্ৰত কেতুৰ স্থিতিয়ে এইখিনি সময়ছোৱাত অকণমান ধৈৰ্যটো বঢ়াব কিন্তু অলপ বিৰক্তিভাৱটো আপোনালোকে যদি এভইড কৰিব পাৰে যে আপোনালোকে যদি টাইম টেবুল মেইনটেইন কৰিব পাৰে তেতিয়াহ'লে বহুত ভাল ফলে লাভ কৰিব পাৰিব আজিৰ এই ভিডিঅ'টোত বৃষ ৰাশিৰ ব্যক্তিসকলৰ বাবে মে মাহটো কেনেকুৱা যাব গোটেইখিনি জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ